পৰেশ বৰুৱালৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মুকলি আহ্বান। আহক একেলগে বৰ অসম গঢ়ো। পৰেশ বৰুৱা ডাঙৰকে আহ্বান জনাইছো, আহক আপুনি অসমীয়া সন্তান, আমি সকলোৱে মিলি বৰ অসম নিৰ্মাণ কৰো স্বৰ্গদেউ চাউলুং চুকাফাৰ আদৰ্শৰে। ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত অনুষ্ঠিত মটক জনগোষ্ঠীৰ তিনি ভাতৃ সংগঠনৰ কেন্দ্ৰীয় অধিৱেশনৰ মঞ্চৰ পৰাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এনেদৰে আহ্বান জনালে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱালৈ। ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে পৰেশ বৰুৱাক মূল সুঁতিলৈ উভতি আহি অসমীয়া জাতিক আগুৱাই যোৱাত সহায় কৰিবলৈ আহ্বান জনায়। অসমত যাতে সকলো সময়তে শান্তি থাকে, সমন্বয় থাকে, ভাতৃত্ববোধ থাকে, মই সশস্ত্ৰ সংগ্ৰামীসকলকো আহ্বান জনাইছো, পৰেশ বৰুৱা ডাঙৰকে আহ্বান জনাইছো, আহক আপুনি অসমীয়া সন্তান, আমি সকলোৱে মিলি বৰ অসম নিৰ্মাণ কৰো স্বৰ্গদেউ চাউলুং চুকাফাৰ আদৰ্শৰে, স্বৰ্গদেউ সৰ্বানন্দ সিংহৰ আদৰ্শৰে। কাৰণ আমি সকলোৱে মিলি এইখন অসমক দৃঢ়তাৰে উন্নতিৰ জখলাত বগাবৰ বাবে সক্ষম কৰি তুলিব লাগিব। অধিৱেশনৰ তৃতীয় দিনাৰ মুকলি সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে লগতে কয় যে মটক জনগোষ্ঠীৰ উন্নয়ন অবিহনে অসমীয়া জাতিৰ উন্নয়ন অসম্ভৱ। সভাত মটক বুৰঞ্জী উন্মোচন কৰি মুখ্যমন্ত্ৰীয়ে এই বুৰঞ্জী প্ৰস্তুত কৰি উলিওৱাৰ বাবে উদ্যোক্তাক ধন্যবাদ জ্ঞাপন কৰে। অসমত সিংহপুৰুষ অনিৰুদ্ধ দেৱৰ নামেৰে এখন বিশ্ববিদ্যালয় স্থাপনৰ কথাও ঘোষণা কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কেমেৰা পাৰ্চন অমৃত আৰু মোহনৰ সৈতে ডিব্ৰুগড়ৰ পৰা ৰাতুল বুঢ়াগোহাঁই আৰু ভাস্কৰ জ্যোতি দাস, DY 365।